সদ্যঘোষিত অসম লোকসেৱা পৰীক্ষাত সুখ্যাতি অতীৰ্ণ হৈ আমগুৰি ভৈয়াগাঁৱলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে অংকিত শইকীয়াই। আৰু মই বৰ্তমান উপস্থিত আছোঁ অংকিত শইকীয়াৰ বাসগৃহত। আৰু অংকিত শইকীয়া হৈছে জিতেন শইকীয়া আৰু ৰুমি নেওগ শইকীয়াৰ জ্যেষ্ঠ পুত্ৰ। আৰু আমি পোনপ্ৰথমে আমি অংকিত শইকীয়া চলাইছোঁ, আমি পোনপ্ৰথমে NK TVৰ ফালৰ পৰা তোমাক আন্তৰিক শুভেচ্ছা অভিনন্দন জ্ঞাপন কৰিছোঁ। কি ক'বা এই মুহূৰ্তত? ধন্যবাদ, বহুত ভাল লাগিছে আজি, যিহেতু মই কষ্ট কৰিছিলোঁ পৰীক্ষাটোৰ কাৰণে আৰু আজি এই স্থান পাবলৈ সক্ষম হৈছোঁ, মোৰ আজি মন বহুত ভাল লাগিছে। কেনেধৰণে প্ৰিপেৰেশ্যন কৰা হৈছিলে? মই প্ৰায় এক বছৰ প্ৰিপেৰেশ্যন কৰিছিলোঁ, ডেইলি পঢ়িছিলোঁ, বহুত বেছি পঢ়া নাই, ধৰক ঘণ্টা হিচাপত তেনেকৈ, কিন্তু ডেইলি প্ৰায় 6-7 ঘণ্টা মেইনটেইন কৰিব ট্ৰাই কৰিছিলোঁ আৰু আৰু পঢ়াটো সদায় কৰিবলৈ চেষ্টা কৰিছিলোঁ। আৰু কিবা অনলাইন কোৰ্ছ বা তেনেকুৱা কৰা? হয় হয়, মই গুৱাহাটীৰ শৈলেন বৈশ্য ছাৰৰ ওচৰত মই পঢ়িছিলোঁ, কোচিং এটা জইন কৰিছিলোঁ। যিহেতু যিসকল আচলতে নৱপ্ৰজন্ম যিসকল যুৱক, তেওঁলোকক কি আহ্বান জনাবা? মই এইটোৱে ক'ম, যিহেতু আমাৰ যিকোনো ধৰণৰ কম্পিটিটিভ এক্সামবোৰ আমাৰ হৈ থাকে, আমি অসমৰ বিশেষকৈ ল'ৰাবোৰে চেণ্ট্ৰেলৰ লেভেলৰবোৰ গম নাপাওঁ, ময়ো আগতে গম পোৱা নাছিলোঁ। তো মই ভাবোঁ যে আমাৰ অসমত এটা কম্পিটিটিভ এক্সামৰ পৰিৱেশ এটা গঢ়ি তুলিব লাগে আৰু তেওঁলোকে তাৰ কাৰণে প্ৰিপেৰেশ্যন কৰিলে তেওঁলোক সফল হ'ব। হয় নিশ্চয়কৈ, অংকিত শইকীয়াই শ্ৰম পৰিদৰ্শক বিভাগত দ্বিতীয় ৰেংক পাবলৈ সক্ষম হৈছে। আৰু এটা কথা সুধিব বিচাৰোঁ, যিহেতু অসমৰ যিবিলাক চাকৰি বৰ্তমান দেখিবলৈ পোৱা হৈছে, বিভিন্ন সময়ত বিতৰ্কৰ সৃষ্টি হৈ আহিছে, গতিকে সেই বিতৰ্কৰ অৱসান ঘটাবলৈ ধৰা বিতৰ্কৰ কেন্দ্ৰিক যি আচলতে চাকৰি হৈছে, কি আহ্বান জনাব? বিশেষকৈ আমাৰ যেতিয়া আমি কলেজত পঢ়ি আছিলোঁ তেতিয়াই বিতৰ্কটো আৰম্ভ হৈছিল আৰু আমি অলপ ভাগিও পৰিছিলোঁ, যিহেতু আমাৰ পিছলৈ মন আছিল যে গ্ৰেজুৱেশ্যন পাছ কৰি আমি পৰীক্ষাটো দিম। কিন্তু এতিয়া যি দেখিছোঁ, মই আমাৰ নিজৰ ক্ষেত্ৰতে দেখিছোঁ বা মোৰ লগৰ যিখিনিয়ে এইবাৰ পাছ কৰিছে সকলোখিনি তেনেকৈ কষ্ট কৰি পঢ়া ল'ৰা আৰু তেওঁলোকে পাছ কৰা দেখি ভাবিছে যে নিশ্চয়কৈ ক্লিন হৈছে প্ৰচেছটো। হয় নিশ্চয়কৈ, এয়া হৈছে অংকিত শইকীয়া। ইতিমধ্যে অংকিত শইকীয়াই শ্ৰম পৰিদৰ্শক বিভাগত দ্বিতীয় ৰেংক পাবলৈ হৈছে। আৰু আমি মাতৃৰ ওচৰলৈ আহিছোঁ, যিহেতু আপোনাৰ সন্তানে অসমৰ ভিতৰতে দ্বিতীয় ৰেংক পাবলৈ সক্ষম হৈছে শ্ৰম পৰিদৰ্শক হিচাপে, এই মুহূৰ্তত আপুনি কি ক'ব? ভাল লাগিছে, সি যথেষ্ট কষ্ট কৰিছিলে APSCৰ কাৰণে, আগৰবাৰ ট্ৰাই কৰি আছিলে, খুব ভাল লাগিছে। কেনেধৰণে সহায় কৰিছিলে আপুনি? আমিনো কি কৰিম আৰু, সি পঢ়াৰ সময়ত আমি কোনো তাক ডিষ্টাৰ্ব দিয়া নাছিলোঁ, যিখিনি প্ৰয়োজনীয় কিতাপ পত্ৰ কোচিং ক্লাছৰ খৰচ সেইখিনি বহন কৰিছিলোঁ। সেয়াই সদায় কৈছিলোঁ যেনেকৈ কোনো এটা পাছ কৰি যাওঁ, সেইটোকে ভাবিছিলোঁ, পিছে ঈশ্বৰে সেইটোকে দিলে আমাক মনত। হয়, আৰু যিহেতু আমাৰ ওচৰত পিতৃ আছে, পিতৃৰ ওচৰত আমি যাব বিচাৰিছোঁ, কি ক'ব? সফল হোৱাৰ কাৰণে খুব ভাল লাগিছে আৰু আমি এওঁক কৈছিলোঁ যে তুমি একো কাম বন ঘৰ কৰিব নালাগে, মাত্ৰ অকল পঢ়াহে, পঢ়িলে তুমি সফল হ'বা, এই কথাৰ কাৰণে আমি কৈছিলোঁ। হয়, এয়া হৈছে আমগুৰি ভৈয়াগাঁৱৰ অংকিত শইকীয়া। আৰু এই অংকিত শইকীয়াই আমগুৰিৰ লগতে সমগ্ৰ অসমলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে।